বহুতে হয়তো ক'ব যে মিজোৰামলৈ প্ৰথম ট্ৰেইন চলিছে বুলি, তো তেনেকুৱা নহয়। ৱেলকাম টু মিজোৰাম। তো মিজোৰামলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো লৈ ল'লোঁ ফৰ্মখন, এতিয়া ফিল আপ কৰিব লাগিব। তো ফিল আপ কৰাৰ পাছত নমস্কাৰ, কি খবৰ? বৰ্তমান আছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনত আৰু আজি যাত্ৰা কৰিম আমাৰ নৰ্থ ইষ্টৰে এখন খুব ধুনীয়া ৰাজ্য, যিখন ঠাইৰ নাম সৰুতে কিতাপত পঢ়িছিলোঁ বা সৰুতে শুনিছিলোঁ, কিন্তু কেতিয়াও ভবা নাছিলোঁ যে সেই ৰাজ্যখনলৈ, সেই ঠাইডোখৰলৈ মই কেতিয়াবা এই গুৱাহাটী ৰেল ষ্টেচনৰ পৰা যাম। কিন্তু ফাইনেলি আজি সেই ভাবি থকা দিনটো আহি পালে। অলৰেডি আপোনালোকে টাইটেল আৰু থাম্বনেইল চাই নিশ্চয় গম পাইছে, মই যাত্ৰা কৰিম গুৱাহাটীৰ পৰা মিজোৰামলৈ। তো গুৱাহাটীৰ পৰা মিজোৰাম বুলি ক'লে চাইৰাং নামৰ ৰেলৱে ষ্টেচনলৈ যাব লাগিব আৰু গুৱাহাটীৰ পৰা 7টা বজাত আছে ট্ৰেইন। তো ট্ৰেইনখন অলৰেডি 4 নম্বৰ প্লেটফৰ্মত লাগি আছে আৰু মই অকলে নাযাওঁ, লগত আৰু এজন যাব, যিহেতু অকলে গ'লে অলপমান আনকমফৰ্টেবল হয় বা অকণমান অসুবিধা টাইপৰ হয়, সেইটো কাৰণে লগত আৰু এজন যাব। তো লগৰজন এতিয়ালৈকে ৰুম গৈয়ে পোৱা নাই, মানে সি অলপমান বজাৰ চজাৰ কৰিবলৈ আহিছিলে। তো বজাৰ চজাৰ কৰি পেলাই এতিয়া ৰুমলৈ গৈহে আছে। অলৰেডি 6টা বাজিলে, ৰুম পোৱাগৈ নাই। ৰুমো আছে তাকো জালুকবাৰীতে, ওচৰে পাজৰেও নহয়, মানে উজান বজাৰ বা ধৰি লওক এইফালে পল্টন বজাৰ বা উলুবাৰী তেনেকুৱাও নহয়, জালুকবাৰীত ৰুম আছে। তো জালুকবাৰীৰ পৰা সি আকৌ ৰিটাৰ্ণ আহিব পল্টন বজাৰ, মানে ৰেলৱে ষ্টেচনলৈ। সি আহোঁতে ৰেপিডত আহিব, ৰেপিডত আহিলেও অলমষ্ট সেই 45 মিনিট বা 50 মিনিট লাগিয়ে যাব। এতিয়া অলৰেডি 6টা বাজিয়ে গ'ল। তো সি যদি 10 মিনিটমানৰ আগতো আহি পায় তেতিয়াও বাৰু কথা নাই, কিন্তু মানে গধূলি টাইমত এতিয়া 6টা বজাত হওক, 7টা বজাত হওক বা 8টা বজাত হওক, এইটো টাইমত জাম লাগে, ট্ৰেফিক হয় গুৱাহাটীত। গতিকে নাজানো আজি গৈ পাম নে নাপাম, ঠিক নাই আৰু মানে কি হ'ব ঠিক নাই আজি। মই আহি পালোঁ 4 নম্বৰ প্লেটফৰ্ম, যিহেতু ট্ৰেইনখন 4 নম্বৰত লাগি আছে। তো এতিয়া চাওক, টাইম হ'ল 6:27, এতিয়ালৈকে ই আহি পোৱা নাই। তো ৰেপিডত উঠিছোঁ বুলি কৈছে, নাজানো কেইটা বজাত পায়। তো ই মানে কি কৰিব ঠিক নাই। চাওক, গুৱাহাটী টু চাইৰাং এক্সপ্ৰেছ। তো একদম নতুন ট্ৰেইন, বেছি দিন হোৱা নাই। কিমান তাৰিখে চলিছিলে বা কেতিয়া চলিছিলে গোটেইখিনি কৈ আছোঁ মই আপোনালোকক। অলপমান ইয়াৰ ভিতৰত সোমাই চাওঁ বলক। এইটো হ'ল জেনেৰেল ক্লাছ, একদম নতুন হয়। চাওক, জেনেৰেলত মানুহ আছেই, কিন্তু লামডিঙৰ পৰা আৰু মানুহ হ'ব। এইটো হ'ল শ্লিপাৰ ক্লাছ, ৱাছৰুমৰ কণ্ডিশ্যন ঠিকে আছে। এইটো হ'ল শ্লিপাৰ, ময়ো শ্লিপাৰতে কাটিছোঁ। মোৰ কোচটো হ'ল S6। তো জাষ্ট আপোনালোকক এটা দেখাই দিছোঁ মই। তো এই গুৱাহাটীৰ পৰা চাইৰাঙলৈ চলা ট্ৰেইনখন ইনগ্ৰেশ্যন কৰিছিলে 13 ছেপ্টেম্বৰ তাৰিখে 2025 চন, আৰু এতিয়া যিহেতু হ'ল 2026 চন, গতিকে আজিৰ পৰা 3 মাহৰ পুৰণা ট্ৰেইন, একদম পূৰা নতুন হয়। LSB ৰেক। বহুতে হয়তো ক'ব যে মিজোৰামলৈ প্ৰথম ট্ৰেইন চলিছে বুলি, তো তেনেকুৱা নহয়। মিজোৰামলৈ আগতে ট্ৰেইন চলিছিলে, শিলচৰ টু বৈৰবী। আগতে মিজোৰামৰ একমাত্ৰ ৰেলৱে ষ্টেচন আছিলে বৈৰবী নামৰ এটা ৰেলৱে ষ্টেচন আছিলে, তালৈ ট্ৰেইনখন চলিছিলে। কিন্তু মিজোৰামৰ কেপিটেল মানে ৰাজধানী আইজললৈ ট্ৰেইন চলা নাছিলে। যেতিয়াই 2025 চনৰ 13 ছেপ্টেম্বৰ তাৰিখে 3খন ট্ৰেইন দিছে। এখন ৰাজধানী এক্সপ্ৰেছ, যোনখন নেকি আনন্দ বিহাৰ টু চাইৰাঙলৈ চলে বা চাইৰাং টু আনন্দ বিহাৰ, আৰু এখন দিলে কলকাতা টু চাইৰাং, আৰু এইখন হ'ল গুৱাহাটী টু চাইৰাং। তো টোটেল 3খন ট্ৰেইন দিলে ছেপ্টেম্বৰ মাহত। বহুতে কয় যে মিজোৰামলৈ প্ৰথমবাৰ ট্ৰেইন চলিছে বুলি। তো মিজোৰামলৈ প্ৰথমবাৰ ট্ৰেইন চলা নাই, মিজোৰামৰ ৰাজধানীলৈহে প্ৰথমবাৰ ট্ৰেইন চলিছে। মিজোৰামলৈ আগতে ট্ৰেইন চলিছিলে বৈৰবী ৰেল ষ্টেচনলৈ। यात्रीगण कृपया ध्यान दें, 1560 गुवाहाटी साइरंग एक्सप्रेस 4 नंबर प्लेटफॉर्म पर खड़ी है। धन्यवाद। এতিয়া সময় হ'ল চাওক কেইটা, 6:53, মানে আৰু 7 মিনিট আছে। ই জাষ্ট মোক ফোন কৰিলে যে পালোহি বুলি। অ' মাই গড, এতিয়াহে মোৰ মানে জিঅ'টো উৰি আহিছে। নহ'লে মানে অহা টিকেটটো কটা আছে, তো যোৱা টিকেটটো মানে কটা আছে। গোটেই 4টা টিকেটে কেঞ্চেল কৰিব লাগিব, প্লাছ যি মানে ভাবিছিলোঁ অ'ত যাম ত'ত যাম বা এনেকৈ তেনেকৈ কৰি ভিডিঅ' বনাম, এইবিলাক গোটেই মানে সপোনবিলাক ভাঙি গৈছিলে না অলপমান টাইমৰ কাৰণে। কিন্তু ই জাষ্ট ফোন কৰিছে যে পালোহি বুলি ষ্টেচন। আৰু ফাইনেলি লগ পাই গ'লোঁ। চালা আজিকালি বেয়া। মই 44 মিনিট দেখাই আছে, মই ভাবিছোঁ নাপায় বুলি। ফুটপাথ কেইটকা দিলা তাক?
প্ৰৱেশত কেইটা বাজিলে এতিয়া চাওক 7টা বজাত একদম অন টাইম 7টা বজাত আমি ডিপাৰ্ট কৰিলোঁ গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা আৰু প্লেটফৰ্ম 4ত লাগিছিলে ইয়াক গুৱাহাটী টু চাইৰাং এক্সপ্ৰেছ ডিপাৰ্ট কৰিলোঁ গুৱাহাটীৰ পৰা তো ইয়াৰ পাছত পাম জাগিৰোডত ৰখাব লামডিং হৈ যাম আমি লামডিং আৰু বদৰপুৰত ৰিভাৰ্চেল হ'ব লোক' ৰিভাৰ্চেল গুৱাহাটী ষ্টেচনৰ পৰাই পূৰা ভিৰ মানে আৰু খালী নাই মানে এইফালে জাগিৰোডত ৰখাব তাৰপিছত চাপৰ মুখত ৰখাব হোজাইত ৰখাব লামডিঙততো উঠিবলৈ আছেই তথাপিও মানে মানুহ একদম পূৰা গুৱাহাটীৰ পৰা অলমষ্ট 90 কিলোমিটাৰ জাৰ্ণি কৰি আহি পালোহি চাপৰমুখ জংচন আৰু এই চাপৰমুখ জংচন আছে অসমৰ নগাঁও জিলাৰ এটা ডাঙৰ ৰেলৱে জংচন বুলি ক'লেও বেয়া নহয় বাকী অফিচিয়েল টাইম আছিল 8:30 বজাত পাবলৈ কিন্তু আহি পালোহি 9টা বজাত তো অলমষ্ট আধা ঘণ্টা লেট আৰু অলমষ্ট 9টা বাজিলে গতিকে শুই যাওঁ বুলি ভাবিছোঁ দেৱাশিষ অলৰেডি শুলেই কাৰণ কাইলৈ ৰাতিপুৱাহে এই জাৰ্ণিটো কাইলৈ ৰাতিপুৱাৰ পৰাহে মজা নাজাৰা দেখা পাব এতিয়া ৰাতি আপোনালোকে একো দেখা নাপাব এতিয়া মজা আছে শুই যাওঁ একদম ৰাতিপুৱা লগ পাম hours later. তো গুড মৰ্ণিং যোৱাকালি ৰাতি একদম পূৰা শুই থাকিলোঁ লাষ্ট আপোনালোকক চাপৰ মুখলৈকে দেখালোঁ চাপৰ মুখৰ পাছত তেনেকৈ হোজাই পাৰ হৈ লামডিং পালোহি লামডিঙত লোক' ৰিভাৰ্চেল হ'ল মানে ইঞ্জিনটো চেঞ্জ কৰিলে তাৰপিছত লামডিং পাৰ হৈ এইফালে মাইবং পাৰ হৈ হাফলং পাৰ হৈ বদৰপুৰ পালোহি তো বদৰপুৰতো ছেইম আকৌ লোক' ৰিভাৰ্চেল হ'ল দুবাৰকৈ লোক' ৰিভাৰ্চেল হয় এতিয়া বদৰপুৰ পাৰ হৈ আহিলোঁ বদৰপুৰ পাৰ হৈ আহি পেলাই বৰ্তমান আছোঁ হাইলাকান্দি ডিষ্ট্ৰিক্টত অসমৰ হাইলাকান্দি ডিষ্ট্ৰিক্টত আৰু জীৱনৰ প্ৰথমবাৰ আহিছোঁ হাইলাকান্দিৰ ফালে তো আগতে অহা নাই আৰু কি লেভেলত কুঁৱলী পৰিছে নহয় ৰাতিপুৱা একদম বহুত বেছি ঠাণ্ডা লগতে কুঁৱলীৰ পৰা একো দেখাই নাপায় মানে ইয়াৰ পৰা আধা কিলোমিটাৰ দেখা নাপায় মানে এনেকুৱা লেভেলত কুঁৱলী পৰিছে কি লেভেলত কুঁৱলী পৰিছে তাতে মোৰ অলপমান চৰ্দিও লাগি আছে মানে কাহ হৈ আছে সেইকাৰণে মাতটো অলপমান চেঞ্জ আহিব পাৰে চাওক এই হাতে তিতি গ'ল ৰে বৰষুণ পৰাৰ নিচিনা হৈ গ'ল এতিয়া টাইম হ'ল চাওক 6:24 এতিয়া হাইলাকান্দি ৰেলৱে ষ্টেচন পাম তো এই ৰেল ষ্টেচনটো দেখাবৰ কাৰণে ইমান সোনকালে উঠিছোঁ নহ'লে এই কুঁৱলীটো একো দেখাই নাপায় আপোনালোকে গুৱাহাটীৰ পৰা অলমষ্ট 380 কিলোমিটাৰ জাৰ্ণি কৰি আহি পালোহি অসমৰ অন্য এটা ৰেলৱে ষ্টেচন হাইলাকান্দি আৰু এই হাইলাকান্দি ৰেল ষ্টেচনটো হাইলাকান্দি হওক কৰিমগঞ্জ হওক বা কাছাৰ হওক এই ঠাইসমূহৰ নাম আমি সৰুতে কিতাপতহে পঢ়িছিলোঁ কিন্তু কেতিয়াও ভবা নাছিলোঁ যে এই হাইলাকান্দিলৈ এদিন আহিম আৰু এই হাইলাকান্দি ৰেল ষ্টেচনৰ পৰা এটা ভিডিঅ' বনাম এনেকৈ ভিডিঅ' বনাম বুলি কেতিয়াও ভবা নাছিলোঁ এইবিলাক হাইলাকান্দি কৰিমগঞ্জ অসমৰ মানে কেনেকুৱা ভিতৰত আছে মানে কিমান গুৱাহাটীৰ পৰা কিমান কিলোমিটাৰ আহিব লাগে বাই ৰোডেদি আহিলেও মানে বহুত দূৰ লগতে ৰাস্তাও ইমান সুচল নহয় ট্ৰেইনেদি আহিলেও আগতে গুৱাহাটীৰ পৰা ডাইৰেক্ট ট্ৰেইন চলা নাছিল এই হাইলাকান্দিলৈ তো এতিয়াহে চলিছে আগতে ট্ৰেইন এখন চলিছিলে শিলচৰৰ পৰা চলিছিলে শিলচৰ টু বৈৰবী পেচেঞ্জাৰ এখন চলিছিলে তেতিয়া এই হাইলাকান্দিটো আছিলে কিন্তু গুৱাহাটীৰ পৰা ডাইৰেক্ট নাছিলে এতিয়া মানে বহুত সুবিধা হ'ল মানে গুৱাহাটীৰ পৰা ডাইৰেক্ট ট্ৰেইন পালে হাইলাকান্দিলৈ তো মানুহবিলাক অহা যোৱাত ৰাস্তাতকৈ মানে ট্ৰেইনত ভাল ন সেইটো কাৰণে মানে ভাল হ'ল আৰু কালি যেতিয়া মানুহবিলাক আহিছিলে প্ৰায়বিলাক মানুহ হাইলাকান্দি আৰু বদৰপুৰতে মানে বেছিকৈ উঠিছে এতিয়া চব কিমান নামিছে নহয় হাইলাকান্দিত বহুত বেছি মানুহ নামিছে বহুত বেছি মানুহে হাইলাকান্দিত নামি দিলে তো মিজোৰামলৈ অলপমানহে যাব ইয়াৰ পাছত আকৌ ৰখাবলৈ আছেই লালা বাজাৰ তাৰপিছত জামিৰা তাৰপিছত এইফালে বৈৰবী এতিয়া টাইম হ'ল চাওক 6:37
আৰু হাইলাকান্দিৰ পৰা ডিপাৰ্টো কৰিলোঁ এইটোৱে হাইলাকান্দিৰ ৰেল ষ্টেচনটো ডাঙৰে ইমান বহুত বেছি ডাঙৰ নহয় আৰু তেনেকৈ কাৰণ ইফালে ইমান ট্ৰেইনেই নচলে মই কৈছোঁৱে আগতে এখনেই ট্ৰেইন চলিছিলে শিলচৰ টু বৈৰবী পেচেঞ্জাৰ এতিয়া আমি পাম বৈৰবী পাম Bairabi. Welcome to Mizoram. তো মিজোৰামলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো বৰ্তমান আহি পালোহি গুৱাহাটীৰ পৰা জাৰ্নি কৰি অসম পাৰ হৈ এণ্ট্ৰি কৰিলোঁ তো মিজোৰামত আৰু মিজোৰামৰে এইটো প্ৰথম ৰেলৱে ষ্টেচন বৈৰবী প্ৰথম বুলি এইটোৱে কৈছোঁ মই তো বহুতে এটা কথা কৈ থাকে যে মিজোৰামলৈ প্ৰথমবাৰৰ বাবে ট্ৰেইন চলিছে বুলি বহুতে কৈ আছিলে বা বহুত ভিডিঅ'ত তেনেকৈ মই পাইছোঁ কিন্তু মিজোৰামলৈ প্ৰথমবাৰৰ বাবে ট্ৰেইন চলা নাই মিজোৰামলৈ আগতেও ট্ৰেইন চলিছিলে এই যোনটো ৰেলৱে ষ্টেচন বৈৰবী তো ইয়াৰ পৰা শিলচৰলৈ এখন ট্ৰেইন চলে শিলচৰৰ পৰা বৈৰবীলৈ এখন ট্ৰেইন চলে মানে অলৰেডি অসম আৰু মিজোৰামৰ মাজত যিটো ৰেলৱেৰ কানেক্টিভিটি আগৰ পৰাই আছিলে কিন্তু এতিয়াহে মেইন লাইনটো আহে যে বৈৰবী টু চাইৰাং মানে যোনটো মিজোৰামৰ ৰাজধানী যেহেতু চাইৰাং আইজলৰ ওচৰত মিজোৰামৰ কেপিটেল হ'ল আইজল গতিকে মিজোৰামৰ কেপিটেললৈকে প্ৰথমবাৰৰ বাবে ট্ৰেইন চলিছে অসমৰ পৰা মানে বৈৰবী টু চাইৰাঙৰ যোনটো এই ৰেলৱে লাইন এইটোহে নতুন লাইন কিন্তু এই বৈৰবী ৰেল ষ্টেচনটো নতুন নহয় এইটো বহুত আগৰ পৰাই আছিলে তো বহুতৰ সেইটো কনফিউজন হৈ আছিলে যে মিজোৰামলৈ প্ৰথম ৰেল চলিছে বুলি তো মিজোৰামৰ ৰাজধানীলৈহে প্ৰথম ৰেল চলিছে কিন্তু মিজোৰামলৈ বহুত আগৰ পৰাই ট্ৰেইন চলি আছিলে এই বৈৰবী আহি পাবহি লাগিছিলে ৰাতিপুৱা 6:40 কিন্তু আহি পালোঁ প্ৰায় অলমষ্ট 8:10 মানত আহি পাইছোঁ মানে অলমষ্ট 1.5 ঘণ্টা লেট ট্ৰেইনখন আৰু কেতিয়াও ভবাও নাছিলোঁ যে কেতিয়াবা এইফালে আহিম বুলি বৈৰবীলৈ আহিম বুলি বা মিজোৰামলৈ আহিম বুলি কিন্তু মানে এইবিলাক সপোনবিলাক পূৰণ হৈ গৈ আছে লাহে লাহে মিজোৰামত এণ্ট্ৰি কৰি প্ৰথমটো টানেল পালোৱেই তো বহুত টানেল আছে তেনেকুৱা বহুত ব্ৰিজ আছে 144খন নে কিমান ব্ৰিজে আছে এইবিলাক একদম পূৰা পাহাৰবিলাক কাটি তাৰ মাজেদি টানেল বনাই চাওক প্ৰথমটো টানেলত এণ্ট্ৰি কৰি দিলোঁ আৰু এটা টানেল আহি আছে ভাই ভিউ চাওক হে তুমি এইটো চাইডত সেইকাৰণে যাবলৈ দিলোঁ মই এইটো চাইডে বা তুমি এইটো চাইড ভিডিঅ'বিলাক পিছত শ্বেয়াৰ কৰি ল'ম এতিয়ালৈকে বৈৰবীৰ পৰা চাইৰাঙলৈকে টোটেল 144 নম্বৰ ব্ৰিজখন আহি পালোঁ
তো 144 নম্বৰ ব্ৰিজখন ভাৰতৰ কুটুব মিনাৰতকৈ 100 মিটাৰ মানে ওখ, মানে ইমানেই ওখ ব্ৰিজ। তো পালোহি আৰু এয়া চাওক ব্ৰিজ নম্বৰ 144। মই ছাইডত স্ক্ৰীনশ্বট লগাই দিম, আপোনালোকে চাব। এইখনে ইয়াৰ পৰা ভাৰতৰ কুটুব মিনাৰ কিমান ওখ, তাতকৈ মানে 100 মিটাৰ ওখ এইখন ব্ৰিজ। কিমান ওখ চাওক, এই তললৈ চাবই নোৱাৰি। ইয়াৰ পৰা ভিউ চাওক। বহুত ওখ। ইমান ওখ লগা নাই কিন্তু এই তলত চালে গম পাবা। মেইন মাছটুকুৰা এইটুকুৰা না, এইটুকুৰা ছাইডহে আছিলে। ক'ত কুটুব মিনাৰ কিমান ওখ, তাতকৈ ওখ। অৱশেষত নামিলোঁ চাইৰাং ৰেলৱে ষ্টেচনত। অফিচিয়েল টাইম আছিল 8:30 বজাত ৰাতিপুৱা পাব লাগিছিলে, কিন্তু আহি পেলাই পালোহি 9:15 মানত পালোহি। আৰু প্লেটফৰ্ম 3ত লাগিছিলে, তো প্লেটফৰ্ম 3 পৰা ইফালে গুচি আহিলোঁ। এনেও পাৰ হৈ আহিব লাগিব, সেইটো কাৰণে এনেকৈ মাজেদিয়ে পাৰ হৈ গুচি আহিলোঁ। আৰু এতিয়া বনাব লাগিব ILP, কাৰণ আমি অনলাইন কৰা নাছিলোঁ, গতিকে এতিয়া আকৌ লাইনত থিয় হ'ব লাগিব, উপায় নাই। ফৰ্ম লৈ ল'লোঁ, ফৰ্মখন এতিয়া ফিল আপ কৰিব লাগিব। তো ফিল আপ কৰাৰ পাছত তাত আকৌ জমা দিব লাগিব। ফাইনেলি ILP পালোঁ, বেছি টাইম নালাগিলে। চাওক এতিয়া হ'ল 9:40, মানে অথনি আহি পাইছিলোঁ 9:15-16 মানত পাইছিলোঁহি। আৰু ইয়াতো তেনেকৈ ফৰ্ম ফিল আপ কৰি দিয়ে বেলেগে, পইচা লয়। তো কিন্তু মই নিজে কৰিলোঁ, মোৰখনো নিজে কৰিলোঁ, দেৱাশিষৰখনো নিজে কৰিলোঁ। তো এটকাও নিদিয়াকৈ হ'ল। ইয়াত খালি 350 টকা দিব লগা হ'ল। এতিয়া যাম, দেৱাশিষৰখন ওলাই আছে। আৰু এইটোৱে চাইৰাং ৰেলৱে ষ্টেচন, বাহিৰৰ পৰা ভিতৰত একদম লম্বা লাইন পাতি আছে একদম ILP কাৰণে। অঁ, আৰু এতিয়া গৈ আছোঁ বলক আইজল গৈ যাব লাগিব। আৰু এতিয়া 9:42 হ'ল। ভাই কেনেকুৱা ফাৰ্ষ্ট টাইম একদম বঢ়িয়া বঢ়িয়া ILP বনাইছোঁ, ফাৰ্ষ্ট টাইম লাইফৰ। ল'লোঁ এতিয়া গাড়ীৰ ভিতৰত, ওলালোঁ চাইৰাং ৰেলৱে ষ্টেচনৰ পৰা আইজল চহৰলৈ। তো কেইটকা লয় তাত গৈ পেলাই ক'ম আপোনালোকক, মজা আছে। টাটা পাঞ্চত গৈ আছোঁ। ষ্টেচনৰ পৰা ৰুম আহি পালোহি, মানে মেইন আইজল চিটি আহি পালোহি। তো ইয়াতে এটা ৰুম ল'লোঁ, ৰুম লৈছোঁ। তো ৰুমটোত লৈছে 1000 টকা লৈছে, ঠিক আছে, দুজনৰ, আমি দুজন আছোঁ যিহেতু। ৰুমটো এনেকুৱা আৰু ডাবুল বেড আছে, মানে ঠিক ঠাক, ইমানো মানে বহুত বেছি মানে এক্সপেক্ট কৰিব নোৱাৰি। তো ইমানো বেয়া নহয় মানে, আৰু সেই ঠিক ঠাক 1000 টকাত। আৰু তো ৰুমৰ বাহিৰৰ পৰা মেইন এই টাউনৰ ওচৰতে আছোঁ। ইয়াত চাওক, এইফালে গাড়ীবিলাক গৈ আছে, অলপ আল্ট্ৰা ৱাইড কৰি দিছোঁ ৰ'ব। তো এয়া মেইন একদম চিটিৰ লগতে আছোঁ। তো ইফালেও ক'ৰবাত যায়। তো ৰুমৰ পৰা ভিউটো একদম নেক্সট লেভেল নহয়, ওপৰত যাব লাগিব। ৰুমতে মানে হোটেলখনতে আপোনালোকে ৰেষ্টুৰেণ্ট টাইপৰ আছে। ইয়াতে আপোনালোকে যি খায়, এইটো ৰেড টি একাপত 10 টকা। তাৰপিছত বস্তু এটা দেখাই দিওঁ, ইয়াত চব বস্তু এক্সট্ৰা কিনিব লাগে। ভাত কিনিলে চব্জিটো কিনিব লাগিব, চব্জি কিনিলে ভাত কিনিব লাগিব, তেনেকুৱা। প্লেইন ৰাইচ 50 টকা ফুল, হাফত 30 টকা ল'ব। এক কাৰী দামটো চাওক নাই, এক কাৰী দাম 90 টকা। বাপৰে বা, দুটা কণী দিব, অলপমান আলু চালু দি বনাই দিব, 90 টকা দিব লাগে ৰে। 90 টকাততো চিকেন থালি পাই যাম চালা। আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'। তো ILP বনাব লাগে ইয়ালৈ আহিলে। জীৱনৰ প্ৰথমবাৰ মই ILP বনাইছোঁ। তো নাহৰ লগন অৰুণাচলতো বনাব লাগে, নাগালেণ্ডতো বনাব লাগে, কিন্তু ডিমাপুৰত নালাগে বা নাহৰ লগনত নালাগে। যদি আপুনি ফুৰিব যায় তেতিয়া লাগিব, কিন্তু এনেই ষ্টেচনত নালাগে। তো জীৱনৰ প্ৰথমবাৰ মই ILP বনাইছোঁ। ILP বনাওঁতে 350 টকা ল'লে। ফৰ্মখন মই নিজে ফিল আপ কৰিছোঁ, তাতো মানুহ থাকে, সেই মানুহবিলাককো আপোনালোকে ফিল আপ কৰিব দিব পাৰে। আৰু পাছপৰ্ট ফটো এখন লাগে, পাছপৰ্ট ফটোখন লৈ আহিব। তো আমি এতিয়ালৈকে লগোৱা নাই পাছপৰ্ট ফটোখন। তো নিজে ফিল আপ কৰিছোঁ, নিজে ছাবমিট কৰিছোঁ, কাৰো তেনেকৈ সহায় লোৱা নাই। যদি বেলেগক ফিল আপ কৰিবলৈ দিয়ে ফৰ্মখন, তেতিয়া অলমষ্ট 50 টকা 100 টকামান লৈ ল'ব, এনেই যাব। এই জাষ্ট নামকেইটা আৰু এড্ৰেছকেইটা। তো ইমানখিনি পঢ়ি যদি সেইকেইটাই লিখিব নোৱাৰোঁ, তেতিয়াহ'লে আৰু ইমানখিনি পঢ়াৰ ফাইদা কি আছিলে, হয়নে? তো সেইটো কাৰণে নিজে ছাবমিট কৰিছোঁ, নিজে ফিল আপ কৰিছোঁ, কোনো প্ৰব্লেম নাই। আৰু ৰুম, বহুতে ডৰমেট্ৰিও লয়, ডৰমেট্ৰিও 500 টকা ছিংগল, আৰু ৰুমো তেনেকুৱা এজনৰ 500 টকা। এতিয়া দুজন আছোঁ আমি, 1000 টকা, ঠিক আছে। তো ৰুম আৰু ডৰমেট্ৰিৰ ডিফাৰেঞ্চ সেইটোৱে, ডৰমেট্ৰি এনেকৈ খাপ থাকে, বা ডৰমেট্ৰি তেনেকৈ শ্বেয়াৰিং টাইপৰ কৰিব লাগে। ৰুমৰ যিটো ইণ্ডিপেণ্ডেঞ্চ, সেইটো আপুনি ডৰমেট্ৰিত নাপাব। তো সেইটো কাৰণে মানে মই ছাজেষ্ট কৰিম যে ৰুম ল'লে বেছি ভাল হয় মানে।
ডৰমেট্ৰি ভাল ছিংগুল আহে যদি ডৰমেট্ৰি ল'ব পাৰে কিন্তু যদি আপোনালোকে ডাবুল আহে দেন ৰুমটো হ'লে বেছি ভাল মানে এইটোৱে আছিল আজিৰ ভিডিঅ' গুৱাহাটীৰ পৰা চাইৰাঙলৈকে কমপ্লিট ট্ৰেইন জাৰ্ণি কেনেকুৱা পালে জনাব আপোনালোকক এই চাইৰাং ষ্টেচনটো হওক বা মিজোৰামৰ বিষয়ে বা অসমৰ হাইলাকান্দিৰ বিষয়ে মই যিমানখিনি পাৰোঁ এই ৰেলৱে প্ৰজেক্টটোৰ বিষয়ে অলপমান ক'ব চেষ্টা কৰিলোঁ কমপ্লিট ৰেলৱে প্ৰজেক্টটোৰ এটা ভিডিঅ' বনাই থোৱা আছে যে ৰেলৱে প্ৰজেক্টটোত কিমান টকা খৰচ হ'ল বৈৰবীৰ পৰা চাইৰাঙলৈকে বা কিমানটা ব্ৰিজ আছে কিমানটা টানেল আছে এই সকলোবিলাক ভিডিঅ' এটা বনাই থৈছোঁ মই বৈৰবী টু চাইৰাং ৰেলৱে প্ৰজেক্টৰ ওপৰত সেই ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যনত দি থ'ম চাব আপোনালোকে চাওঁ আইজলত কেইদিন থাকোঁ লগতে কি চাওঁ তো সেইটো আপোনালোকে নেক্সট ভিডিঅ'ত গম পাব গতিকে নেক্সট ভিডিঅ' চাবলৈ একদমেই নাপাহৰিব আৰু চেনেলটো যদি কোনোবা নতুনকৈ আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এয়া হ'ল দেৱাশিষ তো মোৰ ই বহুত পুৰণি বন্ধু বহুত আগৰ পৰা চিনাকি তো মাজতে ইয়াৰ লগত তেনেকৈ আমি আগতে চাইকেল ৰাইড কৰিছিলোঁ একদম বহুত পুৰণা দিনত তো আমি শদিয়ালৈকে গৈছিলোঁ চাইকেল লৈ তাৰপিছত গুৱাহাটী তাৰপিছত ইও তেনেকৈ বিজনেছ কৰিবলৈ আৰম্ভ কৰিলে এতিয়া তাৰ নিজৰে দুখনকৈ দোকান আছে বিশ্বনাথ চাৰিআলিত আৰু ময়ো তেনেকৈ গুৱাহাটীলৈ গুচি আহিলোঁ সেইটো কাৰণে তেনেকৈ চাইকেল ৰাইড নকৰিলোঁ তো বহুত দিনৰ পাছত আমি দুইটা আকৌ এটা নতুনকৈ ট্ৰিপ কৰিছোঁ এইটো মিজোৰামৰ ট্ৰিপ তেনেকৈ আৰু আহি থাকিব নেক্সট ট্ৰিপো ভাবিছোঁ কলকাতা যাম বুলি ফেব্ৰুৱাৰীত সেইটো ট্ৰিপ চাপৰ্ট দিয়ক আৰু লাল চাহ একাপৰ সৈতে বাই বাই তেন্তে তো আজিলৈ বাই বাই জয় অসম